So hey guys, পুনে এবাৰ তোমালোকক ওয়েলকাম জনাইছো আমাৰ এই প্লেটফৰ্ম ইনোগ্লিফ আসামলৈ। তো তোমালোকে থাম্বনেইলটো দেখি আহিছে চাগে যে 5টা চেপ্টাৰ পঢ়ি কেনেকা পাছ হ'ম। তো যদি তোমালোকে একো এতিয়ালৈকে পঢ়া নাই, জাষ্ট ডু 5 চেপ্টাৰ্ছ। বহুত উজু চেপ্টাৰ্ছ কম, ঠিক আছে। এনেতো তোমালোকে 4টা চেপ্টাৰ পঢ়িলে 5 মাৰ্ক আহি যাব, বাট এটা চেপ্টাৰ এক্সট্ৰা কৈছোঁ কাৰণ যদি তোমালোকে সেইটো চেপ্টাৰৰ পৰা কিবা যদি কুৱেশ্যন নোৱাৰা তেন তোমালোকে সেইটো ফিল আপ কৰিবলৈ সেই 5 নম্বৰ চেপ্টাৰটো তোমাক বহুত হেল্প কৰিব। সবতকৈ প্ৰথম তোমালোকে পঢ়িবা ইজি চেপ্টাৰ কেমিকেল কাইনেটিক্স। কেমিকেল কাইনেটিক্সৰ লগত তাৰ প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনটো কৰি ল'বা। এতিয়া আৰু তুমি ছাৰ অকল প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন কৰিলে হ'বনে সেইটো ভাবি নাথাকিবা, কাৰণ তোমাৰ ওচৰত সময় নাই, ঠিক আছে। সেইটো পঢ়িবা আৰু একো কৰিব নালাগে, বিকজ সময় নাই। কেমিকেল কাইনেটিক্স পঢ়িবা, তাৰপিছত তাৰ PYQs কৰিবা। ইয়াতে দেখাই দিছোঁ, এইটো হয় তোমাৰ কেমিকেল কাইনেটিক্সৰ লেকচাৰ আৰু এইটো হৈছে তোমাৰ PYQৰ লেকচাৰ, ঠিক আছে, কেমিকেল কাইনেটিক্সৰ। তাৰপিছত তোমালোকে যাবা ইনঅৰ্গেনিক। DNA ব্লক আৰু কোঅৰ্ডিনেশ্যনৰ লেকচাৰ মুনিৰ ছাইডত 2.5 ঘণ্টা আছে, এইটো চাই ল'বা, ঠিক আছে। তাৰপাছত মই কৰোৱা প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন মানে মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো কৰিবা। ইমানেই কৰিবা আৰু নকৰিবা, কাৰণ সময় নাই। আৰু যদি পঢ়িবলৈ যোৱা বোলে তোমাৰ ষ্ট্ৰেছ আহিলে কি আহিলে নাজানো, বাট ইমানেই পঢ়িবা। কাৰণ কি আৰু পঢ়িব নালাগে নেকি, নে ইমানেই চাফিচিয়েণ্ট? কাৰণ উপায় নাই আৰু ইমানটো কৰা। ইয়াৰ ওপৰতে কুৱেশ্যন কিছুমান ৰিপিট হ'ব পাৰে, বা তোমাৰ কিছুমান তোমাৰ কনচেপ্টটো তোমালোকে অলৰেডি পাবা না, থিয়ৰিত তোমালোকে কনচেপ্ট পাবা, তাৰপিছত কুৱেশ্যন প্ৰেক্টিছটো কৰিলাই। তাৰপিছত তাত যি কুৱেশ্যন আহে সেইটো তুমি নিজে টেকেল কৰিব জানিব লাগিব, ঠিক আছে। 3টা চেপ্টাৰ হৈ গ'ল, কেমিকেল কাইনেটিক্স, DNA ব্লক আৰু কোঅৰ্ডিনেশ্যন কম্পাউণ্ড। তাৰপিছত তোমালোকে পঢ়িবা বায়োমলিকুল। বায়োমলিকুল অকল প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন কৰিলে নহ'ব, মই বাৰ বাৰ কৈ আছোঁ, কাৰণ আমাৰ সময়ত 3 মাৰ্কছৰ আছিলে সেই চেপ্টাৰ, এতিয়া 7 মাৰ্কছৰ হৈ গ'ল। তোমালোকে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যন গোটেই কৰিবাই, তাৰ লগতে তুমি তাৰ এক্সপ্লেনেশ্যন ভিডিঅ' চাবা, তাৰপিছত তুমি তাত এক্সাম্পলছো চাবা, মানে ইনটেক্সটো চাবা। মই ইয়াত ভিডিঅ' লগাই দিছোঁ, এইটো তোমাৰ বায়োমলিকুলছৰ তোমাৰ থিয়ৰী, এইটো হৈছে তোমাৰ PYQ আৰু এইটো হৈছে তোমাৰ ইনটেক্স সলিউশ্যনছ, ঠিক আছে। তাৰপিছত 4টা চেপ্টাৰ হৈ গ'ল, কেমিকেল কাইনেটিক্স, DNA ব্লক, কোঅৰ্ডিনেশ্যন, বায়োমলিকুলছ, গোটেইকেইটা 7 মাৰ্কছৰ চেপ্টাৰ হয়। তো 7 4 = 28, তুমি ইজিলি পাছ আছা। কিন্তু আৰু এটা চেপ্টাৰ আমি কৰি যাম, এইটো হৈছে তোমাৰ কি হৈছে সলিউশ্যনছ। ফাৰ্ষ্ট চেপ্টাৰ হয় তোমালোকে আগৰ পৰা পঢ়ি চাগে, এইটো হৈছে তোমাৰ লেকচাৰ আৰু এইটো হৈছে তোমাৰ PYQ। ইমানেই কৰা আৰু নালাগে কৰিব, ঠিক আছে। তাৰপিছত যদি আৰু ইচ্ছা আছে আৰু যদি অলপ কৰিম বোলে, দেন গোটেই অৰ্গেনিকৰ নেম ৰিয়েকশ্যনছবোৰ মনত থৈ গুচি যাবা আৰু ডিষ্টিংগুইছ টেষ্টবোৰ মনত থৈ গুচি যাবা। এইকেইটা তুমি অলপ অলপ চালে হৈ যাব পাৰিবা, বাট এইকেইটাটো কৰিবাই, ঠিক আছে। তো ইমান কৰি পিনি তোমালোকে ধুনীয়াকৈ পাছ হৈ যাবা। তো বেষ্ট অফ লাক, আৰু মুঠতে পাছ হৈ যাবা, ঠিক আছে।